যাবলৈতো ওলাইছো কিন্তু বতৰটো বৰ ভাল দেখা নাই কিন্তু দেই কাজিৰঙা নেশ্যনেল পাৰ্ক আমাৰ ঘৰৰ পৰা অলমোষ্ট 45 to 50 কিলোমিটাৰ হ'ব বাট ডেটছ নট আৱাৰ টুডেজ ডেষ্টিনেশ্যন আমাৰ আজি ডেষ্টিনেশ্যন হৈছে ৰাস্তাবোৰ ধুনীয়া ৰাস্তাবোৰ বতৰটো মই ডাৱৰীয়া দেখি অলপ ডাউট কৰিছিলোঁ কিন্তু আকৌ আমাৰ সূৰ্য দেৱতা প্ৰকট হৈ গ'ল চ' একো প্ৰব্লেম নাই আৰু So where are you going? আৰু আমাৰ লগত ফুৰিব গৈ কেনেকৈ লাগিছে এতে ড্ৰাইভাৰ গৈ কেনেকৈ লাগিছে তোমালোকৰ লগত মোক একো ভাল লগা নাই মোক এই ৰাস্তাটোত গাড়ী চলাই ভাল লাগিছে এবাৰ দেখুৱাই দিয়ক চবকে বেকগ্ৰাউণ্ড মিউজিক নালাগে দেখাই লয় বেকগ্ৰাউণ্ড মিউজিক মই সোমাই দিওঁ सपनों में है नाराज़ी मुझे लगता है कि बात दिल की होती लफ्जों की धोखेबाजी আমি এতিয়া আহি পালো কাজিৰঙাৰ সেকেন্ড ভিউ পইণ্ট এজাৰটো এতিয়ালৈকে দেখাই নাই সৰু সৰু দেখিছোঁ ডাঙৰ ডাঙৰ কিন্তু দেখা নাই এতিয়ালৈকে আৰু লগতে বৰষুণো আহিলে চ' চাওঁচোন আৰু অকণ আগত যাওঁ যদি পাওঁতো পালোঁ নাপালেও আৰু উপায় নাই ষ্টিল উইল এনজয় দিছ উই হেভ এক্সপেক্টেড টু চি চাম এজাৰ ফুল কিন্তু এতিয়ালৈকে এজোপা দুজোপা দেখিছোঁ সৰু সৰু কিন্তু আমি যোনটো এক্সপেক্টেশ্যন লৈ আহিছিলোঁ সেইটো আমাৰ ফুলফিল নহ'ল চ' ইটছ অলছ' এ লেচন ফৰ এভৰি ওৱান দেট চামটাইমছ ইন লাইফ থিংছ ডাজন্ট গ' এজ উই থিংক এণ্ড ডেটছ অ'কে হেল্ল' মিষ্টাৰ সঞ্জয় য়েছ হেল্ল' হাই অঁ ত' এইটো আমাৰ ৰাইন' ভিউ পইণ্ট হয়নে নহয় হয় কিন্তু আমি ৰাইন' দেখা নাই কিয় এটাও ৰাইন' নাই মানে কি ক'ম আৰু গৰমটো বেছিকৈ পৰাৰ কাৰণে আমি ৰাইন'বোৰক তলত পানীৰ তলত থকা ব্যৱস্থা কৰি দিছোঁ মাছ নেকি তাহাঁত
মাছ মানে ৱাটাৰপ্ৰুফ নেকি ৱাটাৰপ্ৰুফ আইন সেইকাৰণে তলত পানী তলত যাব পাৰে এটা গড়ে আনটো গড়ক হাই দিয়াৰ মুহূৰ্ত নকওঁ একো নকওঁ জাষ্ট ফিল দ্য ভাইব অফ দিছ গ্ৰীণ কাজিৰঙা ইমান কষ্ট কৰি আহি পাইছে লাষ্টত তিতি বুঢ়ী আপোনাৰ অনুভৱটো কেনে বৰষুণত তিতি মজা আণ্ডাৰৱেৰ পৰ্যন্ত দিছে জীৱনত মানে আৰু আমাৰ আজি ধুনীয়াকৈ বেঙেনা হৈ গ'ল কাজিৰঙা গ'লোঁ 1000 টকাৰ তেল পুৰি কিন্তু ফুল নাপালোঁ এতিয়া just because of a wrong information but it's okay যোনে কৈছিলে সিহঁতক কিন্তু but it's okay চাই লওঁ এণ্ডিং আহি আছে এইকেইদিন মাজত অলপ গেপ হৈ গৈছিলে কিন্তু এইটো গেপ মই অতি সোনকালে ভাঙিবলৈ চেষ্টা কৰিম আৰু ভিডিঅ' কামিং চুন একদম এটা মানে বহুত হেভি ভিডিঅ' আহি আছে সেইটো কাৰণে মই অলপ টাইম লৈছিলোঁ সেই হেভি ভিডিঅ'টো আহিব তেতিয়া গম পাই যাব জোকছ এছাইড যদি ভিডিঅ'টো ভাল পাইছে তেন্তে লাইক কৰিব ছাবস্ক্ৰাইবটো কৰিছে চাগে যদি কৰা নাই তেন্তে কৰি দিব আৰু এটা যোনটো মেইন ভিডিঅ'ৰ কথা মই কৈ আছিলোঁ সেই ভিডিঅ'টো আহিব অক্টোবৰত চ' কোনটো প্লেচ হ'ব সেইটো গম পাই যাব লাহে লাহে যে বলে না গাইজ প্লিজ ডোণ্ট গিভ ৰং ইনফৰমেশ্যন টু এনি ওৱান বহুত দুখ লাগে বহুত আজি যে কলিজা ফাটি তেজ ওলাবহে বাকী দেখিছেনে এতিয়া লাষ্টত এই বচালে আমাৰ মনটো